মস্কোৰ টাইমছৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিবলৈ চোৱা এক হুকাবহ খবৰ। কুকৰাজত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত মৃত্যুক সাৱটি ল'বলগীয়া হৈছে 57 বছৰীয়া এগৰাকী মহিলাই। এই মুহূৰ্তত জনাই আছো এই খবৰ টাইমছৰ দৰ্শকসকলক। কুকৰাজৰ বালাজান দিয়াজিজৰী ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ট্ৰেক্টৰৰ খুন্দাত নিহত হৈছে এগৰাকী মহিলা আৰু নিহত মহিলাগৰাকী সুলু নাথ বুলি জানিব পৰা গৈছে আৰু বয়স আছিল 57 বছৰ। সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল মহিলাগৰাকীক। আৰু অবৈধ কাঠ কঢ়িওৱা ট্ৰেক্টৰৰ খুন্দাত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। আৰু আৰক্ষীয়ে জব্দ কৰিছে অবৈধ কাঠ ভৰ্তি ট্ৰেক্টৰ সহ চালকক। আৰু মহিলাগৰাকীৰ মৃত্যুত অঞ্চলটোত এতিয়া শোকৰ ছাঁ পৰিছে। এই মুহূৰ্তত জনাই আছো এই খবৰ টাইমছৰ দৰ্শকসকলক। কুকৰাজত সংঘটিত হৈছে এক ভয়ংকৰ দুৰ্ঘটনা য'ত নেকি মৃত্যুক সাৱটি ল'বলগীয়া হৈছে 57 বছৰীয়া সুলু নাথ নামৰ এগৰাকী মহিলাই। বালাজান দিয়াজিজৰীত সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা। ট্ৰেক্টৰৰ খুন্দাত মৃত্যুক সাৱটি ল'বলগীয়া হৈছে সুলুনাথে। আৰু সংকটজনক অৱস্থাত সুলুনাথক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও মৃত্যুক সাৱটি ল'বলগীয়া হয় সুলুনাথে। আৰু ইতিমধ্যে অবৈধ কাঠ কঢ়িওৱা ট্ৰেক্টৰ সহ চালকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু এই মুহূৰ্তত আহি পৰিছে মন্তব্য, সেই মন্তব্য টাইমছৰ দৰ্শকসকলক শুনাই ল'ব বিচাৰিছোঁ। টাইমছৰ দৰ্শকসকলক এই খবৰ, ট্ৰেক্টৰৰ খুন্দাত মৃত্যু সাৱটি ল'বলগীয়া হৈছে 57 বছৰীয়া সুলু নাথ নামৰ এগৰাকী মহিলাই। আৰু অভিযোগ উত্থাপন হৈছে যে অবৈধভাৱে কাঠ কঢ়িয়াই লৈ আহিছিল এখন ট্ৰেক্টৰত, যাৰ পৰিপ্ৰেক্ষিতত কাঠৰ খুন্দাত মৃত্যুক সাৱটি ল'বলগীয়া হৈছে সুলুনাথে। আৰু কুকৰাজৰ বালাজান দিয়াজিজৰীত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। মহিলাগৰাকীৰ মৃত্যুত এতিয়া অঞ্চলটোত শোকৰ ছাঁ পৰিছে।